চ' তোমালোকৰ যি এক্সাৰচাইজ দিয়া আছে অনুশোলন দিয়া আছে ইংৰাজী লিখা আছে যদি ইংৰাজী লিখা কিতাপৰ লগত মিলি যাব ইয়াত যি ওৱান টু থ্ৰী ফ'ৰ দিয়া আছে ইয়াত যদি অসমীয়া অসমীয়া ওৱান টু দিয়া যিবিলাক প্ৰশ্ন আছে প্ৰশ্নবিলাক ছেমেই হ'ব চ' গতিকে ইয়াৰ পৰা নেক্সট ভিডিঅ' যিবিলাক থাকিব সেইবিলাক তেনেকুৱা থাকিব যে যিবিলাক নাম্বাৰ থাকিব কোচ্চনৰ এইবিলাক অসমীয়াত থাকিব তোমালোকে যেনেকুৱা এ বি চি ডি দিছে তাত থাকিব এইবিলাক চাই ল'বা এইবিলাক অনুশীলনী এক্সাৰচাইজৰ এক নম্বৰ প্ৰশ্নটো দিছে যে দৌৰ শেষ হোৱাৰ পিছত খেলুৱৈ এজনে সাধাৰণতে লোৱাতকৈ বেছি খৰকৈ আৰু দীঘলকৈ কিয় উশাহ নিশাহ লয় চ' আমি উত্তৰ লিখিম যে উত্তৰ যে দৌৰিলে বা গধুৰ বস্তু দাঙিলে আমাৰ দেহত বেছি শক্তিৰ প্ৰয়োজন হয় কিন্তু এই শক্তি উৎপন্ন কৰিবৰ বাবে অক্সিজেন যোগান সীমিত সেইবাবে শৰীৰত অক্সিজেনৰ অভাৱ নহ'বৰ বাবে আমি উশাহ নিশাহ খৰকৈ লওঁ দুই নম্বৰ প্ৰশ্ন দিছে যে বায়বীয় আৰু অবায়ৱীয় শোষণৰ সাদৃশ্য আৰু পাৰ্থক্যৰ তালিকা কৰা আমি উত্তৰ কৰিম যে বায়ৱীয় শোষণত আৰু অবায়ৱীয় শোষণত দুয়োটাতে খাদ্যবস্তু ভাঙে গতিকে দুয়োটা শোষণৰ দ্বাৰা শৰীৰে শক্তি পায় আৰু পাৰ্থক্যটো আমি লিখিম যে বায়বীয় শোষণ আৰু অবায়ৱীয় শোষণৰ পাৰ্থক্য হ'ল বায়বীয় শোষণত অক্সিজেন ব্যৱহাৰ কৰি খাদ্যবস্তু ভঙা হয় আনহাতে অবায়ৱীয় শোষণত অক্সিজেনো ব্যৱহাৰ নহয় তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো দিছে আমাক তিনি নম্বৰ প্ৰশ্নটো পঢ়িছোঁ আপোনালোকৰ কিতাপত যে যেতিয়া আমি উশাহত অতি বেছি ধূলিকণাযুক্ত বায়ু গ্ৰহণ কৰোঁ তেতিয়া আমি কিয় সঘনাই হাঁচি আও আমি যে হাঁচি কাৰোঁ কিয় কাৰোঁ যেতিয়া আমি ধূলিবেলা খাওঁ চবতে আমি উত্তৰত লিখিম যে আমাৰ চাৰিওফালৰ বায়ুত বিভিন্ন ধৰণৰ অবাঞ্চিত পদাৰ্থৰ কণিকা থাকে যেতিয়া আমি উশাহ লওক আমাৰ নাচিকা গহপবোৰ থকা নোমে এই কণিকাবোৰ ধৰি ৰাখে তাৰপিছত লিখিব যে কেতিয়াবা এই কণিকাবোৰে নাচিকা গহ্বৰৰ নমবোৰ অতিক্ৰম কৰি ভিতৰলৈ সোমাই যায় তেতিয়া এই কণিকাবোৰে নাচিকা গহ্বৰৰ ভিতৰৰ আৱৰণটো উত্তেজিত কৰি তোলে ফলস্বৰূপে আমাৰ হাঁচি আহে হাঁচি হাঁচিয়ে এই অবাঞ্চিত কণিকাবোৰক উশাহত লোৱা বায়ুৰ পৰা উলিয়াই পঠিয়াই আৰু ধূলিমুক্ত পৰিষ্কাৰ বায়ু আমাৰ শৰীৰত সোমায় গতিকে হাঁচি কাঢ়িলে আমাৰ যিবিলাক বেয়া বস্তু বেয়া পৰিষ্কাৰ আমাৰ ভিতৰত যায় ধূলি কণাবোৰ এইবিলাক ওলাই আহে ঠিক আছে সেইকাৰণে হাঁচি কৰাটো ভাল চাৰি নম্বৰ প্ৰশ্ন যে তিনিটা পৰীক্ষণলী লোৱা প্ৰত্যেকটোৰে চাৰিভাগৰ তিনি অংশ পানীৰে ভৰাই লোৱা ক খ গ নামেৰে লেভেল লগাই দিয়া ক পৰীক্ষণলীত এটা শামুক লোৱা আৰু খৰীক্ষণলী এটা জলজ উদ্ভিদ আৰু গ পৰীক্ষানলী দুটাই ল'ব গৈছে উদ্ভিদ আৰু শামুক দুটাই ভৰাই লোৱা কোনটো পৰীক্ষা নলীত কাৰ্বন ডাইক্সাইডৰ পৰিমাণ আটাইতকৈ বেছি হ'ব চ' আমি উত্তৰ লিখিম যে গ নম্বৰ পৰীক্ষণলীটোত বেছি হ'ব উত্তৰ লিখিম যে গ পৰীক্ষলীটোত কাৰ্বন ডাই অক্সাইড পৰিমাণ আটাইতকৈ বেছি হ'ব তাৰপিছত পাঁচ নম্বৰ যিটো প্ৰশ্ন দিছে যে পাঁচ নম্বৰ যে সঠিক উত্তৰত চীন দিয়া চ' আমাক এই নম্বৰত দিছে যে পঁইতাচোাৰ শৰীৰলৈ ডেছৰ যোগেদি বায়ু সোমাই আহে গতিকে আমাৰ অপশ্যন দিছে হাঁওফাওঁ ফুল নে বায়ু ছিদ্ৰ নে ছাল গতিকে আমি উত্তৰটো লিখিম যে বায়ু ছিদ্ৰৰ দ্বাৰা গতিকে উত্তৰ লিখিম এনে কৰি এনেদৰে যে পঁইতাচোাৰ শৰীৰলৈ বায়ু ছিদ্ৰৰ যোগেদি বায়ু সোমাই আহে গতিকে খালী শেষ হ'ব বায়ু ছিদ্ৰ তাৰপিছত যিটো দুই নম্বৰ দিছে যে গধুৰ ব্যায়ামৰ সময়ত আমাৰ ভৰিত জমা হোৱা ডেছৰ বাবে চিৰামুৰি ধৰে গতিকে এক নম্বৰ দিছে কাৰ্বন ডাই অক্সাইড দুই নম্বৰ দিছে লেক্ট্ৰিক এচিড তিনি নম্বৰ দিছে বায়ুচিত্ৰ আৰু চাৰি নম্বৰ দিছে পানী চ' গতিকে দুই নম্বৰটো হৈছে ৰাইট এন্সাৰ লেকটিক এচিড ঠিক আছে উত্তৰ হৈ যাব লেক্টিক এচিড খালী ঠাইত দিবা লেকটিক এচিড তাৰপিছত চি নম্বৰ প্ৰশ্ন যে চি নম্বৰ প্ৰশ্নটো দিছে যে এজন প্ৰাক্তবয়স্ক মানুহৰ জিৰণিৰ সময়ত প্ৰতি মিনিটত স্বাভাৱিক উচ্চ নিসাহৰ গড় হাৰৰ গড় বিস্তৃতি নয়ৰ পৰা বাৰ নে পোন্ধৰৰ পৰা ওঠৰ নে একৈছৰ পৰা চৌব্বিছ নে ত্ৰিছৰ পৰা তেত্ৰিছ গতিকে দুই নম্বৰটো হৈছে ৰাইট এনচাৰ পোন্ধৰৰ পৰা ওঠৰ ঠিক আছে চি নম্বৰটো হ'ব পোন্ধৰৰ পৰা ওঠৰ এইটো তোমালোকে চোৱা দুই নম্বৰটো হৈ যাবা ৰাইট এঞ্চাৰ তাৰপিছত দুই নম্বৰ প্ৰশ্নটো দিছে যে নিশাহৰ সময়ত কামিহাৰবোৰ বাহিৰলৈ গতি কৰে এনে তললৈ গতি কৰে এনে ওপৰলৈ গতি কৰে এনে কোনো ধৰণৰ লৰাচৰ নকৰে গতিকে আমি লিখিম উত্তৰ তিনি নম্বৰ দুই নম্বৰটো হৈ যাব ৰাইট এনচাৰ যে তললৈ গতি কৰে ঠিক আছে এতিয়াত ছয় নম্বৰ প্ৰশ্নটো তোমালোকে চোৱা যে স্তম্ভ দিছে স্তম্ভ ওৱানৰ লগত স্তম্ভটোৰ বিষয়বস্তুসমূহ মিলাবলৈ কৈছে গতিকে এইফালে দিছে ইষ্ট এইফালে দিছে কেঁচুগতি কোনটো কোনটোৰ লগত মিলিব আমাক মিলাবলৈ কৈছে ঠিক আছে চ' গতিকে আমি ইয়াৰ উত্তৰটো কৰিম তোমালোকে উত্তৰটো এনেদৰে কৰিব ইষ্টটো মিলিব এলকহলৰ লগত গতিকে এলকহল প্ৰস্তুত কৰোঁতে ইষ্ট লাগে তাৰপিছত মধ্য চদা যিটো আছে এইটো হ'ব বৃক্ষ বক্ষ গহ্বৰ তাৰপিছত যিটো ছাল আছে এইটো হ'ব তোমালোকৰ কেচুৰ লগত মিলিব ঠিক আছে তাৰপিছত আৰু যিটো আছে পাত যিটো আছে পাত মিলিব পত্ৰৰ ৰন্ধৰ লগত মাছ মিলিব মাছৰ ফুল থাকে গতিকে ফুলৰ লগত ভেকুলী হাওঁফাওঁ আৰু ছালৰ লগত মিলিব এতিয়া সাত নম্বৰ প্ৰশ্নটো দিছে যে শুদ্ধ উক্তিবোৰ শুদ্ধ হ'লে সু আৰু অশুদ্ধ হ'লে অ বুলি লিখিবলৈ গৈছে চ' সাতৰ এক নম্বৰটো দিছে যে ব্যায়ামৰ সময়ত ব্যক্তি এজনৰ উশাহ নিশাহৰ হাৰ কমি যায় সু নে অ গতিকে অশুদ্ধ তাৰপিছত দুই নম্বৰ যে উদ্ভিদে নিজ দিনৰ ভাগত কেৱল শালক সংশ্লেষণ আৰু নিচাৰ ভাগত কেৱল শোচন কৰে চ' গতিকে এইটো শুদ্ধ কথা যেতিয়া ৰদ থাকে তেতিয়া শালক সংশ্লেষণ কৰে আৰু যেতিয়া নাথাকে তেতিয়া ৰাতি অকল শোচন কৰে তাৰপিছত তিনি নম্বৰ প্ৰশ্ন যে ভেকুলীয়ে সিহঁতৰ ছাল আৰু হাওঁফাওঁৰ জৰিয়তে শোষণ কাৰ্য সমাধান কৰে গতিকে এইটো শুদ্ধ ছাল আৰু হাওঁফাওঁৰ দ্বাৰা শোষণ কাৰ্য সমাধান কৰে ভেকুলী তাৰপিছত চাৰি নম্বৰ প্ৰশ্ন যে মাছৰ শোষ শোষোণৰ বাবে হাওঁফাওঁ আছে গতিকে এইটো অশুদ্ধ মাছৰ হাওফাও নাই ফুল থাকে তাৰপিছত পাঁচ নম্বৰ যে বক্ষ গহবোৰৰ আকাৰ উশাহৰ সময়ত বৃদ্ধি হয় গতিকে এইটো শুদ্ধ কটা যেতিয়া উশাহ লয় তেতিয়া বৃদ্ধি হয় যেতিয়া উশাহ এৰি দিয়ে ত্যাগ কৰে তেতিয়া এইটো সৰু হয় তাৰপিছত আঠ নম্বৰ প্ৰশ্ন য'ত জীৱ শোষণ কাৰ্যৰ লগত থকা বিভিন্ন শব শব্দৰ বানসমূহ তলত দিয়া বৰ্গ লুকাই আছে এই শব্দবোৰ যিকোনো দিশতে ওপৰৰ পৰা তললৈ পথালিকৈ বেঁকাকৈ থাকিব পাৰা শোষণ তন্ত্ৰৰ শব্দবোৰ বিচৰা শব্দবোৰৰ ইংগিত বৰ্গটো তলত দিয়া হৈছে গতিকে তলত এটা তোমালোকৰ কিতাপ তোমালোকে এশ ঊনৈছ পেজত এটা বৰ্গ দিছে বৰ্গত কিছুমান লিখা আছে যেনেকুৱা বাকচ প্ৰথমত লিখা আছে লাষ্টত লিখা আছে ইষ্ট হাছয়া তাৰপিছত ইষ্ট লিখা আছে ঠিক আছে তেনেকুৱা বহুত কিবা কিবি আছে এটা এটা আখৰ দি ঘৰ বনাই আছে চব উত্তৰখিনি কৰি দিওঁ তোমালোকে উত্তৰখিনি বিচাৰি ল'ব বাগৰ পৰা যেনেকুৱা এক নম্বৰটো দিছে যে পতংগৰ বায়ুনলী গতিকে এইটো হ'ব সাজনলিকা তাৰপিছত বক্ষ গ্ৰহবোৰক আৱৰি থকা সাৰ চাজং এইটো হ'ব কামি হাড় তাৰপিছত তিনি নম্বৰটো দিছে যে বক্ষ বৃক্ষ বক্ষ গ্ৰহবোৰৰ মাংস পেচিযুক্ত তল এইটো হ'ব মধ্য চদা আৰু চাৰি নম্বৰ দিছে যে পাটৰ পৃষ্ঠভাগত থকা ক্ষুদ্ৰ ক্ষুদ্ৰ ছিদ্ৰ এইটো হ'ব পত্ৰ ৰন্ধ তাৰপিছত যিটো নেক্সট দিছে পাঁচ নম্বৰটো যে পতংগৰ দেহত কোষৰ বা পাৰ্শ্বফালে থকা সৰু বিন্ধা এইটো হ'ব বায়ুচিত্ৰ ছয় নম্বৰ যে মানুহৰ সাজ প্ৰশ্বাস অংগ এইটো হ'ব হাওফাও ঠিক আছে তাৰপৰা সাত নম্বৰ যিটো দিছে যে যি বিন্ধাৰে আমি উশাহ নিচিনা লওঁ এইটো হ'ব নচিকা গহব্বৰ আঠ নম্বৰ যে শ্বাস নলিকা থকা এবিধ পতংগ এইটো হ'ব পঁইতাচোৰা আৰু নম্বৰ হ'ব যে এবিধ অবাত জীপ গতিকে এইটো হ'ব ইষ্ট এতিয়া আমাক ন নম্বৰৰ প্ৰশ্নবিলাক দিছে নম্বৰৰ প্ৰশ্নবিলাক তোমালোকে পৰিচয় কি দিছে যে পৰ্বত আহৰণকাৰীয়ে অক্সিজেন লগ অক্সিজেন তেওঁলোকৰ লগত কঢ়িয়াই নিয়ে কাৰণ গতিকে পৰ্বত যি আহৰণ কৰে কিয় অক্সিজেন তেওঁলোক লগত লৈ ফুৰে গতিকে আমি এইটো আমাক অপশ্যন দিছে যে পাঁচ কিলোমিটাৰটো অধিক উচ্চতাত বায়ু নাথাকে বি নম্বৰ দিছে যে এজন ব্যক্তিৰ প্ৰয়োজনীয় বায়ু ভূপৃষ্ঠতকৈ কম হোৱাৰ বাবে চি নম্বৰ দিছে যে বায়ুৰ উষ্ণতা ভূপৃষ্ঠতকৈ বেছি আৰু দুই নম্বৰ দিছে বায়ুৰ ভূচাপ বায়ুৰ চাপ ভূপৃষ্ঠতকৈ বেছি গতিকে বি হৈ যাব ৰাইট এনচাৰ যে এজন ব্যক্তিৰ প্ৰয়োজনীয় বায়ু ভূপৃষ্ঠতকৈ কম হোৱাৰ বাবে অক্সিজেন লৈ যায় যি পৰ্বত আৰোহণ কৰে ঠিক আছে বি নম্বৰটো হৈ যাব ৰাইট এন্সাৰ চ' যিমানখিনি আছিলে কৰিলোঁ এতিয়া প্ৰকল্প আছে এইবিলাকৰ নালাগে আমি নেক্সট ভিডিঅ'ত তোমালোকৰ যিটো নেক্সট চেপ্তাৰ আছে যি প্ৰাণী আৰু উদ্ভিদ পৰিবহণ তন্ত্ৰ ট্ৰাঞ্চপাৰেচন ইন এনিমেলছ এণ্ড প্লান্স চ' আমি নেক্সট ভিডিঅ'ত পাৰ্ট ইলেভেন কৰিম ইলেভেনত যিখিনি কুৱেশ্যন দিয়া আছে সকলোখিনি চলিউচন কৰি দিয়া আছে তোমালোকে তাতে খেলি চাব পাৰিবা ইয়াত যিখিনি দিয়া আছে অনলি যি স্তম্ভ এক নংগৰ লগত দুই নং স্তম্ভ মিলোৱা গতিকে ইয়াত ওৱান টু অসমীয়াত দিয়া আছে দুই টু অসমীয়াত দি আছে স্তম্ভ ওৱান আৰু যি ওৱান টু এ বি চি দিয়া আছে তাতে হয়তো ক খ গৰ্ঘ দি আছে গতিকে তোমালোকে এইবিলাক মিলাই লবা ঠিক আছে নেক্সট ভিডিঅ'ৰ পৰা এইখিনি বাবে